এতিয়ালৈকে সুন্দৰভাৱে ইয়াত চিকিৎসাত মানে পাৰ হৈ গৈ আছে আৰু আমি সকলো দিশতে মদ্যপান নিষেধ প্লাছ হেলমেট পিন্ধাকে ধৰি গোটেইখিনি দিশ আমি চকু ৰাখি আছোঁ আৰু ফাইন কাটি আছোঁ। গতিকে সকলো দিশতে আজি দিনটো কামখিনি কৰি আছোঁ যাতে সুন্দৰভাৱে গোটেই বছৰ আগন্তুক বছৰটো যাতে আমি পাৰ কৰিব পাৰোঁ তাৰে কামনাৰে কৰি পেলাই আজি এই আজি ৰাতিপুৱাৰ পৰা ইয়াত আমি সুন্দৰভাৱে কামখিনি কৰি আছোঁ। অন্যবাৰতকৈ এবাৰ পিকনিক বেছি নেকি? আগন যোৱা বছৰতকৈ এইবাৰ অকণমান অলপ কম, বেছি কম নহয়, কিন্তু আছে, যথেষ্টখিনি আছে, এবাৰ যথেষ্টখিনি আহিছে, গতিকে সুন্দৰভাৱে এতিয়ালৈকে চলি আছে, কোনো অসুবিধা হোৱা নাই। বৰ্তমানলৈকে সুন্দৰভাৱে ইয়াত চিকিৎসাত মানে পাৰ হৈ গৈ আছে আৰু আমি সকলো দিশতে মদ্যপান নিষেধ প্লাছ হেলমেট পিন্ধাকে ধৰি গোটেইখিনি দিশ আমি চকু ৰাখি আছোঁ আৰু ফাইন কাটি আছোঁ। গতিকে সকলো দিশতে আজি দিনটো কামখিনি কৰি আছোঁ যাতে সুন্দৰভাৱে গোটেই বছৰ আগন্তুক বছৰটো যাতে আমি পাৰ কৰিব পাৰোঁ তাৰে কামনাৰে কৰি পেলাই আজি এই আজি ৰাতিপুৱাৰ পৰা ইয়াত আমি সুন্দৰভাৱে কামখিনি কৰি আছোঁ। অন্যবাৰতকৈ এবাৰ পিকনিক বেছি নেকি? আগন যোৱা বছৰতকৈ এইবাৰ অকণমান অলপ কম, বেছি কম নহয়, কিন্তু আছে, যথেষ্টখিনি আছে, এবাৰ যথেষ্টখিনি আহিছে, গতিকে সুন্দৰভাৱে এতিয়ালৈকে চলি আছে, কোনো অসুবিধা হোৱা নাই। বৰ্তমানলৈকে সুন্দৰভাৱে ইয়াত চিকিৎসাত মানে পাৰ হৈ গৈ আছে আৰু আমি সকলো দিশতে মদ্যপান নিষেধ প্লাছ হেলমেট পিন্ধাকে ধৰি গোটেইখিনি দিশ আমি চকু ৰাখি আছোঁ আৰু ফাইন কাটি আছোঁ। গতিকে সকলো দিশতে আজি দিনটো কামখিনি কৰি আছোঁ যাতে সুন্দৰভাৱে গোটেই বছৰ আগন্তুক বছৰটো যাতে আমি পাৰ কৰিব পাৰোঁ তাৰে কামনাৰে কৰি পেলাই আজি এই আজি ৰাতিপুৱাৰ পৰা ইয়াত আমি সুন্দৰভাৱে কামখিনি কৰি আছোঁ। অন্যবাৰতকৈ এবাৰ পিকনিক বেছি নেকি? আগন যোৱা বছৰতকৈ এইবাৰ অকণমান অলপ কম, বেছি কম নহয়, কিন্তু আছে, যথেষ্টখিনি আছে, এবাৰ যথেষ্টখিনি আহিছে, গতিকে সুন্দৰভাৱে এতিয়ালৈকে চলি আছে, কোনো অসুবিধা হোৱা নাই। বৰ্তমানলৈকে সুন্দৰভাৱে ইয়াত চিকিৎসাত মানে পাৰ হৈ গৈ আছে আৰু আমি সকলো দিশতে মদ্যপান নিষেধ প্লাছ হেলমেট পিন্ধাকে ধৰি গোটেইখিনি দিশ আমি চকু ৰাখি আছোঁ আৰু ফাইন কাটি আছোঁ। গতিকে সকলো দিশতে আজি দিনটো কামখিনি কৰি আছোঁ যাতে সুন্দৰভাৱে গোটেই বছৰ আগন্তুক বছৰটো যাতে আমি পাৰ কৰিব পাৰোঁ তাৰে কামনাৰে কৰি পেলাই আজি এই আজি ৰাতিপুৱাৰ পৰা ইয়াত আমি সুন্দৰভাৱে কামখিনি কৰি আছোঁ। অন্যবাৰতকৈ এবাৰ পিকনিক বেছি নেকি? আগন যোৱা বছৰতকৈ এইবাৰ অকণমান অলপ কম, বেছি কম নহয়, কিন্তু আছে, যথেষ্টখিনি আছে, এবাৰ যথেষ্টখিনি আহিছে, গতিকে সুন্দৰভাৱে এতিয়ালৈকে চলি আছে, কোনো অসুবিধা হোৱা নাই।